আমি এতিয়া গুৱাহাটীৰ মেইন হাইৱেত ৰঙালী বিহু উদযাপন কৰি আছো অবনুপানী লগাজৰ বঢ়িয়া দুনিয়া দুনিয়া মানে বাইদেউ সকল আছে ইয়াতে চলো হৰু হজাই ষ্টেডিয়াম হে গাইস নমস্কাৰ মনুষ্যতি ইউটিউব চেনেলটোলৈ আপোনাক স্বাগতম জনাইছো গৈ আছো গুৱাহাটীৰ হৰু হজাই ষ্টেডিয়ামত 11,000 বিহুৱা বিহুৱতীয়ে একেলগে বিহু প্ৰদৰ্শন কৰি গিনিজ বুকত নাম উঠাব আহিব দেশৰ প্ৰধানমন্ত্ৰী খুব ভাল লাগিব চাই থাকিব আপোনালোকে ভিডিঅ'টো একেবাৰে হেকলৈকে এতিয়া সন্ধিয়া সময় হৈছে 6:10 গৈছে ঢকুৱাখানাতে আছো এতিয়া আমি ঢকুৱাখানাৰ পৰা গৈ আছো মেগা বিহুলৈ এইফালে এখন তাৰপাছতে এইফালে এখন দুখন যোৱা হ'ব যাত্ৰা ৰেডি হৈ আছে কৃষ্ণ এতিয়া মই গাড়ী উঠিলো এইফালে এইখন আমাৰ গাড়ী হয় আৰু এইফালে সবে ধামাকা কৰি আছে আমি ধামাকা কৰি কৰি গৈ থাকিব লাগিব মেগা বিহু15 মিনিট আছে আমি এতিয়া পালোহি যোৰহাট ফাইনেলি গাইজ গুৱাহাটী আহি পাই গ'লোহি ৰাতি গাড়ীত মানে গাইজ টোপনি নধৰিলে এতিয়া আমি প্ৰথম ৰুমত যাম হয়নে আমি প্ৰথম ৰুমত যাম এতিয়া ৰুম ক'ত লৈছে এতিয়া আমি তাক বিচাৰিব লাগিব তাৰপিছত ৰুমত ফ্ৰেছ হৈ মেলি তাৰপাছতে আমি যাম আৰু এতিয়া কেইটা হৈছে এতিয়া 6:30 আমাৰ প্ৰধানমন্ত্ৰী এখন বুম বেনাৰ ইয়াতে আছে মই 2 বছৰমানৰ পাছত আহিছোঁ আমি ইয়াতে আছিলোঁ শ্ৰী শ্ৰী সোমনাথ মন্দিৰ ইয়াতে আমাক মানে থকাৰ সুবিধাটো কৰি দিছিলে আৰু ধুনীয়াকৈ খাই বৈ ল'লোঁ আৰু ড্ৰেছ পোছাকো কৰি ল'লোঁ আমি যাম 12:30 যাম আমি ইয়াৰ পৰা হৰু হজাই ষ্টেডিয়ামলৈ ভিডিঅ'টো চাই থাকিব আপোনালোকে ইয়াতে এতিয়া আমি ফটো লৈ আছোঁ মানে দেই এয়া চব এতিয়া সাজু হৈছে এতিয়া আমি ক'লৈ যাম আৰু গাইজ এইটো চাওক মেইন হাইৱে হয় আৰু এতিয়া এই মেইন হাইৱেটো পৰা এতিয়া 6 লাইন হৈ গ'ল মানে এইটো চাওক 6 লাইন এইটো মাজত মানে ৰাস্তা এইটো বনাই আছে এতিয়া তাৰপিছত এইফালে এইটো মানে বৰপেটা ৰোড হয় এইটো এইফালে আমি এনেকৈ লখৰা চাৰিআলিৰ পৰা আহি আহি আমি এইটো শ্ৰী শ্ৰী সোমনাথ মন্দিৰত আমি বিশ্ৰাম লৈছিলোঁ এতিয়া শ্ৰী শ্ৰী সোমনাথ মন্দিৰৰ পৰা আমি আকৌ গাড়ীত উঠি আমি এতিয়া হৰু হজাই ষ্টেডিয়ামলৈ যাম এয়া সকলো সাজু হৈছে এতিয়া উঠিছে মানে আৰু এটা টীম আছে আমাৰ এয়া এইফালে ৰৈ আছে বিহু ফাকি হ'ব লাগে এতিয়া বিহু ফাকি এইফালে আমি এতিয়া এইফালে বিহু কৰিম অকণমান গাড়ী আহে মানে আমাৰ গাড়ীখন এতিয়া যিহেতু আহি পোৱাহি নাই এইফালে এখন গৈছে হৰু হজাই ষ্টেডিয়ামলৈ এতিয়া আমাৰ গ্ৰুপ পৰাই হয় মানে গৈছে কেইজনমান এতিয়া আমি ইয়াতে অলপ বিহু কৰিম গাঁথনি মুগাৰে বটিয়া ঐ হৰিয় পিছলি যায় বিহু অতি চৰায়ে কৰে বিহু বিহু ঐ কৰে বিহু বিহু ঐ আমাৰ বিহু কাপোৰ অৰুতে মৰিলে অৰুতে মৰিলে এয়া আজি আমি এতিয়া গুৱাহাটীৰ মেইন হাইৱেত ৰঙালী বিহু উদযাপন কৰি আছোঁ তাৰপাছতে আমি যাম গুৱাহাটীৰ হৰু হজাই ষ্টেডিয়ামত আমাৰ টীম এটা অলৰেডি গ'লে গাড়ীখন আহি পোৱাই নাই তাৰ কাৰণে আমি ৰৈ আছোঁ আজি গৰু বিহু হয় হয়নে ভিডিঅ'টো কোন তাৰিখে আপলোড হয় ঠিক নাই বিহুৰ
সাজ পিন্ধি যদি আমি বিহুৰ কলি নধৰোঁ বা নাযাওঁ কেনেকৈ হ'ব? আমি গাড়ী কাৰণে ৰৈ আছোঁ বাৰু বৰজীয়া ষ্টেডিয়ামলৈ যাবলৈ। এতিয়া আমি গাড়ী আহি পাই মানে এতিয়া অলপ ইয়াতে বিহু কৰিম, হয়নে? মোৰ লগত দাদা এজন আছে, দাদাই মানে পুৰণা এতিয়া এটা বিহুৰ কলি জুৰিব, বিহু বিহু লাগিব, পৰিৱেশটো ভাল লাগিব, চাই থাকক আপোনালোকে। ধৰক দাদা দীপ্ত দেখিলে ঐ আহো বুলি নকবা মাজনী, দীপ্ত দেখিলে ঐ আহো বুলি নকবা মাজনী, মাজনী ঐ মোৰে নুমানি পৰাগৰ এই হাতত চৰিয়া লৈ পানীটো কিতা গোপে, মাজনী হাতত চৰিয়া লৈ পানীটো কিতা গোপে, মাজনী মাজনী ধুনীয়া ধুনীয়া মানে বাইদেউসকল আছে ইয়াতে বিহুৰ সাজত। এতিয়া ধৰক বিহু কলি এটা ভাল লাগিব, সহযোগ কৰক ভণ্টি। গছে বনে হলালে পাত বিহু লাগিছে, বিহু নাচু লাগিছে, বঢ়িয়া আমাৰ বিহুৱে বিশ্ব অভিলেখ গৰিবলৈ গৈ আছে, কেনে লাগিছে? কেনেকুৱা লাগিছে সেইটো মানে ভাষাৰে বৰ্ণাব নোৱাৰো, গানো হিয়ৰি আছে প্ৰতিটো মুহূৰ্ততে, মনে উগুল থুগুল কৰি আছে। ঠিক আছে গাইছ, আমি যাম এতিয়া অলপ পাছতে। আৰু এনেকৈ এতিয়া আমি ইয়াতে অলপ বিহু কৰিলো, মেইন একেবাৰে হাইৱে কাষতে গুৱাহাটীৰ। চ' চাই থাকিব ভিডিঅ'টো, একদম পুৰা ধামাকা হবলৈ গৈ আছে। এতিয়া আমাৰ গাড়ী আহি গ'ল আৰু আমি এতিয়া বিন্দাছ ঘূৰি ল'ম ধুনীয়াকে, হয় নে? এতিয়া চলো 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 হৰু হজাই ষ্টেডিয়াম বলক।